অকল ভিডিওটোৰ আৰম্ভণিতে আপোনালোকক কৈ আছো, এই ভিডিঅটোত আপোনালোকক জাষ্ট অৰুণোদয় আঁচনিৰ টকাটো সোমাইছে নে নাই প্ৰুফটো দেখুৱাম। আপোনালোকে যদি অৰুণোদয় আঁচনিত আবেদন কৰিছিলে তেনেহলে আপোনালোকে এই গুৰুত্বপূৰ্ণ খবৰটো চাব, লগতে যদি আপুনি আবেদন কৰা নাই তেনেহলে আপোনালোকৰ কাৰণে নহয়, আপোনালোকে এই গুৰুত্বপূৰ্ণ খবৰটো চাব নালাগে। বন্ধুসকল, কিছুমানে কৈ আছে, এনেই কৈ আছে অৰুণোদয় আঁচনিৰ টকাটো সোমোৱা নাই, তেনেহলে আপোনালোকৰ কাৰণে প্ৰুফ লৈ আহিছো, ইয়াতে আপোনালোকক দেখুৱাম ইয়াতে ট্ৰেঞ্জেকশ্যনটো কেনেকৈ কৰিছে, অৰ্থাৎ কিমান টকা আহিছে, লগতে আপোনালোকৰ সঁচাকৈ এই টকাখিনি আহিছে নে নাই আপোনালোকে ক'ৰ পৰা চেক কৰিব এই ভিডিঅটোত আপোনালোকক জনাম। পি এফ এম এছত গৈ আপোনালোকে চেক কৰিব নোৱাৰে, বা আপোনালোকে যদি পি এফ এম এছত গৈ চেক কৰে তেনেহলে আপোনালোকৰ ট্ৰেঞ্জেকশ্যনটো ফেইল বা আপোনালোকৰ নোট এটা ৰেকৰ্ড ফাণ্ড বুলি দেখুৱায়। তো আপোনালোকে কি কৰিব এই ভিডিঅটোত জনাম, ভিডিঅটো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব। আৰু যদি আপুনি নতুনকৈ এই চেনেলটোত আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅটো লাইক কৰা নাই প্লিজ এতিয়াই লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু পাৰিলে আপোনালোকে এই ভিডিঅটো শ্বেয়াৰ কৰি সকলোকে জনাই দিব যে অৰুণোদয় আঁচনি প্লিজ সকলোকে শেয়ার করে জনাই দিব যে অরুণোদয় আসনের টাকাটা সঁচাকৈ সোমাইছে, মিছা কথা নহয়। বন্ধুসকল, অরুণোদয় আসনের টাকাটা সোমাইছে ইয়াতে আপোনালোকক দেখুৱাম, তার আগতে এই ভিডিওটো আপুনি সকলোকে শেয়ার করব, পাইলে হোৱাটছএপ নহলে আপোনালোকে ফেসবুক নাইবা যেনেকৈ হওক আপোনালোকে এই খবরটো আপোনালোকে শেয়ার করে দিব যিসকল মানুহে নাজানে, অর্থাৎ আপোনালোকে শেয়ার করিলে বহুতে এই টাকাখিনি উলিয়াব পাৰিব। বন্ধুসকল, ইয়াতে দেখিবলৈ পাইছে এইটো হল মিনি ষ্টেটমেণ্ট রিসিভ, ইয়াতে দেখিবলৈ পাইছে 27 তারিখ 11 মাহ, অর্থাৎ 27 নৱেম্বৰত 1 টকা বাই ট্ৰেন্সফাৰ হৈছে। লগতে এইটো হল 2 তারিখ, অর্থাৎ ডিসেম্বর মাহৰ 2 তারিখ, অর্থাৎ কালি আছিলে, অহাকালি আছিলে, ইয়াতে দেখিবলৈ পাইছে 829 টকা বাই ট্ৰেন্সফাৰ। টোটেল বেলেন্সটো আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে দেখিবলৈ পাইছে প্ৰথমতে 1 টকা, তাৰপিছত 829 টকা, অর্থাৎ টোটেল আপোনালোকক 830 টকা কৈ দিছে। প্ৰথমতে আপোনালোকক 1 টকা, তাৰপিছত 829 টকা প্লাছ 830 টকা আপোনালোকৰ বেংক একাউণ্টত আহিছে। এইটো ভুৱা খবৰ নহয়, বা আপোনালোকে দেখিবলৈ পাইছে 27 তাৰিখে এই টকাটো আহিছিলে, অৰ্থাৎ 27 তাৰিখে আপোনালোকৰ যিটো একাউণ্ট আছে সেইটো চেক কৰিছিলে যে সঁচাকৈ এই একাউণ্টটো এক্টিভ আছেনে নাই, বা একাউণ্টটো ব্লক আছে নেকি। তো এইবোৰ চেক কৰিছে, যদি আপোনালোকৰ বেংক একাউণ্টত 1 টকা আহিছিলে তেনেহ'লে আপোনালোকে নিশ্চিতভাৱে ভাবি লওক যে আপোনালোকৰ একাউণ্টত টকাটো আহিব, বা আপোনালোকে বেংকত গৈ ইমিডিয়েটলি আপোনালোকৰ একাউণ্টটো চেক কৰি লওক। ইয়াতে দেখিবলৈ পাইছে বহুতৰ কাৰণে এইটো হেল্পফুল ভিডিঅ', আপোনালোকে প্লিজ এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰিব যাতে সকলোৱে জানিব পাৰে তেওঁলোকৰ টকাটো সোমাইছে। বন্ধুসকল, আপোনালোকে নাভাবিব যে এইটো ভুৱা খবৰ, কিয়নো ইয়াতে আপোনালোকক প্ৰুফটো দেখুৱাই দিলোঁ। এইটো হ'ল মিনি ষ্টেটমেণ্ট ফ্ৰম এটিএম শ্লিপ, আপোনালোকে দেখিবলৈ পাইছে যেহেতু বেংকৰ, যিহেতু আপোনালোকে এই টকাটো পি এফ এম এছত গৈ চেক কৰিব পৰা নাই, 2 এদিন বা কেইদিনমান পিছতহে আপোনালোকে পি এফ এম এছত গৈ চেক কৰিব পাৰিব যে আপোনালোকৰ টকাটো সঁচাকৈ সোমাইছে নেকি। বন্ধুসকল, যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, আপোনালোকে এই ভিডিঅ'টোত প্ৰুফটো দেখিবলৈ পাৰিলে যে আপোনালোকৰ টকাখিনি সঁচাকৈ সোমাইছে নে নাই, আপোনালোকে পি এফ এম এছত নগৈ বা আপোনালোকৰ টাইমটো ৱেষ্ট নকৰি আপোনালোকৰ বেংকত গৈ আপোনালোকৰ টকাখিনি সোমাইছে নে নাই সেইটো চেক কৰক। আপোনালোকে অতি সোনকালে জানিব পাৰিব যে অৰুণোদয় আঁচনিৰ টকাটো সঁচাকৈ আপোনালোকৰ বেংক একাউণ্টত সোমাইছে নে নাই। বন্ধুসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিলে, ভাল পালে লাইক কৰিব, আৰু যদি আপুনি চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। পুনৰ লগ পৰাৰ আজিলৈ বাই।